সৰু মানুহ সৰু কথা সপোন আজি পূৰণ কৰি দেখুৱালে নুমলীয়ে। এইটো ইউটিউবৰ টকানি সুন্দৰ সুন্দৰ চাঙবিলাকো ইয়াত আহিছে বজাৰ কৰিবলৈ। পুৰা হেপি দিলছে না? হেল্ল' এণ্ড ৱেলকাম দোস্ত, মই তপন গোলা। তপন গোলা ব্লগত তোমাৰ স্বাগতম কৰিছোঁ। বৰ্তমান মই আছোঁ বৰহাট সাপ্তাহিক বজাৰৰ মাজত আৰু সুধি আছোঁ শাক পাচলিৰ দাম। ক'তা কেৰেলা কিমান? ষাঠি। কেঁচা সামগ্ৰীৰ কথা নকওঁ, মানে বুজি পোৱা নাই, ময়ে দুখীয়া না, চব্জিৰে দাম ইমান বেছি। আপ কুছ ভি বোলো ইয়ে নহীঁ সুননে ৱালা। আৰু এই সাপ্তাহিক বজাৰ যে মই কেৱল আহিছোঁ তেনে কথা নহয়, সুন্দৰ সুন্দৰ চাঙবিলাকো ইয়াত আহিছে বজাৰ কৰিবলৈ আৰু করি আছে বর্তমান লৈকে। যেহেতু থাম্বের আউট এটা আছে, আপনাদের বুঝি পারিলে যে মানে সাইকেল লব আছো, কিন্তু পাহরি গেছো এনেকা ধুনিয়া ধুনিয়া ছোৱালীবিলাক চাই যে মোক সাইকেল লব লাগে। ধেমালি করেছি দিয়ক, এই বয়সত জানো এইবিলাক করবলে সময় আছে। বাইদেউ এ যি কি নহক, এতিয়া আমি লৈফাকামলে গুছি যাম, মানে যি সাইকেল লম বুলি কৈছিলোঁ, এই সাইকেলখন লৈ আহোঁ বলক, মানে কোনখন স্কুলৰ পৰা লৈছোঁ বহাটোৰ পৰা, এয়া মই আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু মই যে কৈছোঁ এই সাইকেল লম, এই সাইকেলখন আজি এইখন দোকানৰ পৰাই লম। এইখন হৈছে বহাটোৰ আটাইতকৈ ডাঙৰ আৰু কম দামত পোৱা গীতা সাইকেল মাৰ্ট। মানে ইয়াত সকলো ধৰণৰ সাইকেল এভেইলেবল পাব, আপোনালোকে সৰু ল'ৰা ছোৱালীৰ কাৰণে, ডাঙৰ মানুহৰ কাৰণে, লেডিজৰ কাৰণে, সকলো কাৰণে যথেষ্টখিনি সাইকেল এভেইলেবল পাব আৰু বহুত কম দামত পাব। বাকী দোকানতকৈ বহাটোত যদি আপুনি বাকী দোকানত বিচাৰে 200-400 টকা বেছি পৰিব পাৰে। যদি গীতা চাইকেলত আহে তেতিয়া আপোনালোক ডিস্কাউণ্ট কৰি আপোনালোকে নিজৰ নিজৰ মনৰ পচন্দৰ চাইকেলবিলাক আপোনালোকে লৈ যাব পাৰে। সকলোখিনি কাম হৈ গ'ল, এতিয়া যিহেতু মোক যাব লাগে, সেয়া মোক ৰিচিপ্ট কাটি দি দিলে। মোৰ চাইকেলখন হওক আগফালে ৰখি আছে। কি নহওক, চাইকেলখন বাৰু কিনা হৈ গ'ল, এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল ঠাই যিখন চাই পাইছে আপোনালোকে, সেইখনে হৈ গৈছে মোৰ ঘৰ। আৰু ৰাস্তা এতিয়া মোৰ ঘৰলৈকে যাবলৈ নাই। এখন মোৰ চাইকেল নহয় আচলতে, এইটো নুমলীৰ চাইকেল। পইচা ক'ত পালা? না না, আজি আসলে এই ব্লগ সাইকেল কিনার ব্লগ, মানুষজনের সাইকেলখন কেনেকুয়া লাগিলে আপনাদের জানাব। লগতে আমার বহুদিনের একটা সপোন বলে কব লাগিব, সরু মানুষ সরু কথা, আর যাতে এনেকাই আগবাড়ি যাও আমি আপনাদেরও আশীর্বাদ করব। লগতে আপনাদের জীবনত সরু সরু সপোনবুর পূরণ হোক ইয়ারে কামনা করো। নতুন অন্য একটা ভিডিওত লগ পার আশারে জয় আই অসম।